Hey guys, আজি আপোনালোকক কবলৈ ওলাইছো এটি সঁচা কাহিনী এজনী ছোৱালীৰ নিখন্ধান হোৱাৰ কাহিনী এই কাহিনীটোৰ শিৰোনাম হ'ল Disappearance of Margaret এলেন ফক্স এই কাহিনী হ'ল 24 জুন 1974 চনৰ যেতিয়া মাৰ্গাৰেট এলেন ফক্সৰ বয়স 14 বছৰ আছিল মাৰ্গাৰেটে বেবি ছিটিং অৰ্থাৎ সৰু সৰু আছিল চোৱা চিতা বা আয়াৰ কাম কৰিছিল 19 জুন 1974 এই দিনটোতে মাৰ্গাৰেটে তাইৰ ফোনত যেতিয়া বেবি ছিটিঙৰ কাৰণে কোনো কাম বিচাৰি আছিল তেতিয়া জন মার্শাল নামৰ এজন ব্যক্তিয়ে তাইৰ লগত যোগাযোগ কৰিলে আৰু যোগাযোগ কৰি ক'লে যে তেওঁৰ 5 বছৰীয়া ল'ৰাটো বেবিছিট কৰিব লাগে তাইক জবটো কৰিবলৈ মাউণ্ট হলি নিউ জাৰ্ছিত পঠাব লাগিছিল যিটো তাইৰ চহৰতকৈ অলপ দূৰত পৰে আৰু সেইবাবে তাইৰ পিতৃ মাতৃয়ে অলপ ভয় কৰিছিল কাৰণ তাই কেনে সৰু ছোৱালী আছিল তাই মাত্ৰ 8th গ্ৰেডত পঢ়ি আছিল কিন্তু তাই যেতিয়া নিজৰ মাক দেউতাকক জন মার্শালৰ ফোন নম্বৰটো দিলে আৰু আশ্বস্ত কৰিলে যে তাই ঠিকে থাকিব আৰু যেতিয়া তাই গৈ পায় তেতিয়া মাক দেউতাকক তাই ফোন কৰি দিব সেই সপ্তাহৰ পিছৰ পিনে জন মার্শালে তাইক বেবিছিট কৰিবলৈ ঠিক কৰিছিল কিন্তু তিনিবাৰ পিছোৱাৰ পিছতহে তাইক ফাইনেলি বেবিছিট কৰিবলৈ অনুমতি দিছিল আৰু 24 জুনৰ দিনাই ৰঙা ভল্ফ ৱেগন এখন আহি পেলাই তাইক তাইৰ জবৰ কাৰণে লৈ যাব মাৰ্গাৰেটে তাইৰ ঘৰত গ'লে যে গৈ পায় তাই ফোন কৰিব কিন্তু গৈ পায় বহুত সময় হোৱাৰ পিছতো তাই ফোন নকৰিলে তাৰপিছত বহুত সময় পাৰ হৈ গ'ল কিন্তু কোনো ফোন নাহিল মাক দেউতাকে ভয় খালে আৰু তাই দিয়া ফোন নম্বৰটোলৈ ফোন কৰিলে কিন্তু তাত প্ৰথমতে কোনেও ৰিচিভ কৰা নাছিল বহুতবাৰ চেষ্টাৰ পিছত কোনোবা মহিলা এগৰাকীয়ে ফোনটো ৰিচিভ কৰিলে আৰু ক'লে যে এইটো কোনো জন মাৰ্শালৰ ফোন নম্বৰ নহয় তাৰপিছত তেওঁলোকে আকৌ চেষ্টা কৰিলে ফোন নম্বৰটো ফোন কৰিবলৈ তেতিয়া অন্য এটা কণ্ঠই ক'লে যে এইটো কোনোবা দোকানৰ সন্মুখৰ পি চি অ'ৰ পৰা ফোন কৰিছে আৰু সেই দোকানখনৰ মেনেজাৰৰ নাম আছিল জন মাৰ্শাল তেওঁলোকে আৰক্ষীৰ লগত যোগাযোগ কৰিছিল আৰু এজন আৰক্ষী বিষয়াই সেই জন মাৰ্শালক চিনি পাইছিল আৰু তেওঁ ক'লে যে এই মেনেজাৰজনে এনে কাম কেতিয়াও কৰিব নোৱাৰে এই কথাবোৰ যেতিয়া ছ'চিয়েল মিডিয়াত প্ৰকাশ পালে তেতিয়া কিছুমান মানুহে আৰক্ষীৰ লগত যোগাযোগ কৰিলে আৰু ক'লে যে জন মাৰ্শাল নামৰ কোনোবা মানুহে তেওঁলোককো ফেক বেবি ছিটিং গিগছৰ কাৰণে ফোন কৰিছিল কেইদিনমান পিছত মাৰ্গাৰেট এলেন ফক্সৰ ঘৰলৈ ফোন আহে এজন ব্যক্তিৰ পৰা যি ব্যক্তিয়ে দাবী কৰিছিলে যে তেওঁ এই কিডনেপিঙৰ লগত জড়িত আৰু তেওঁ মাৰ্গাৰেট এলেন ফক্সৰ কথা জানে যদি মাৰ্গাৰেট এলেন ফক্সক সুকলমে উভতাই আনিব লাগে তেন্তে তেওঁ $10,000 মাৰ্গাৰেটৰ মাক দেউতাকক দাবী কৰিছিল আৰু এই ফোন কলৰ ৰেকৰ্ডিং ইয়াৰ পিছত আপোনালোকক শুনাই আছো $10,000 might be a lot of bread but your daughter's life is a butter topic আজিলৈ ইমানে এই টপিকৰ লগত জড়িত কথাবিলাক আমাৰ গোটাওঁতে অলপ কষ্ট হৈছে গতিকে আমাৰ কষ্টবিলাকৰ কাৰণে অলপ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব থেংক ইউ গাইজ আৰু নেক্সট ভিডিঅ' আপোনালোকৰ কাৰণে অলপ ইণ্টাৰেষ্টিং হ'ব কাৰণ সেইটো এটা ভূতৰ ভিডিঅ'